अधिक केखन विद्यालय गुणोत्सव दुटा बसर ए प्लस करी पाई थाके हे स्कूलत जदि सर्वशिक्षा कोनोबा स्टेट पुल बा कॉन्ट्रैक्चुअल टीचर आसे तेलुकक आमी डायरेक्ट रेगुलराइज करी दिम हबो दुबसर हबो लागिबो आरो एनेओ मोर किबा किबि इच्छा आसे सबक करा किन्तु आपुनालुकक आगत करी दिम जे एखेने स्कूलत ए प्लस दुबसर एकेलगे पाले সেইকাৰণে এইবাৰ যিখিনিয়ে এ প্লাছ পালে সিহঁতক ট্ৰেঞ্চফাৰ ট্ৰেঞ্চফাৰ পৰা যাব হাক দিব যে বেছি লাগি থাকিলে নেক্সট স্কুলখন গ'লেতো এইটো ৰেকৰ্ড নাপাব এইবাৰো যেতিয়া এ প্লাছ পালে অহাবাৰো এ প্লাছ পালে তেতিয়া সেই টিচাৰ কেইজনক আজি মই ৰাজহুৱা কৰি কৈ দিছোঁ যে একদিনত ৰেগুলাৰাইজেশ্যন হ'ব এটা আজিয়ে মই কৈ থৈ দিছোঁ আৰু এই বছৰ গুণোৎসৱটো আহিয়ে গ'ল কেতিয়া ডিচেম্বৰ নহয় জানো ৰণুজা জানুৱাৰীত আহিয়ে গ'ল বিহু ৰেগুলাৰাইজেশ্যনৰ কাগজ লৈ বিহু খাব পাৰিব হয়নে নহয় গতিকে আপোনালোকে খুব ধুনীয়াকৈ এই স্কুলখিনিক জানুৱাৰীৰ কাৰণে একেবাৰে সাজু কৰি ৰাখক দুবাৰ এ প্লাছ পাব লাগে আৰু মনত এটা প্ৰতিজ্ঞা লৈ যাওক যে কাষৰ প্ৰাইভেট স্কুলকেইখনক আমি কম্পিটিশ্যন দিম এইবাৰ আপোনালোকৰ তাত যেতিয়া গুণোৎসৱ যাব মই গুণোৎসৱৰ ইনভেজিলেটৰ কেইজনক কম যে কাষত আশে পাশে কি প্ৰাইভেট স্কুল আছে অলপ চাই আহিবি যাতে তৃতীয় বছৰ আমি সেই প্ৰাইভেট স্কুলখিনিত অলপ হ'লেও দুজন হ'লেও ষ্টুডেণ্ট কমিছেনে নাই গভৰ্ণমেণ্ট স্কুলত দুজন হ'লেও স্কুল বাঢ়িছেনে নাই আমি যাতে অকণমান চাব পাৰোঁ অহা বছৰো যিবিলাকে গুণোৎসৱত আজিৰ এ প্লাছ পোৱাবিলাকে যদি অহাবাৰ এ প্লাছ পায় তেতিয়াহ'লে আমি তেওঁলোকক পঞ্চাশ হাজার টাকা কই দিম এইবার পঁচিশ হাজার দিছো দুবার পালে পঞ্চাশ হাজার টাকা দিম টাকাতো কি আর আপনাদের স্কুল কেখন ডেভেলপ করক বেলেগত স্কুল কেখন ডেভেলপ করক যাতে এটা সময়ত আমি আপনাদের স্কুল কেখনক মডেল স্কুললৈকে আমি আগবঢ়াই লৈ গৈ থাকিব পাৰো শিক্ষকৰ অভাব আছে লাহেকৈ আপনাদের এই চারি হাজার স্কুল যেতিয়া দুটা বছর আপনাদের একেলগে গুণোৎসব পাব এ প্লাস পাব লাহেকৈ আমি আপোনালোকৰ স্কুল কেখন এনালাইসিস করিম যে এই স্কুলখনত এজনকৈ আৰু আমি শিক্ষক দিয়াৰ ব্যৱস্থা কৰো ঠিক আছে আৰু কোনোবা যদি পতি হাজবেন্ড আছে ওয়াইফ দূৰত আছে ওয়াইফ গৰাকীক লৈ আহিব আপোনালোকৰ স্কুলত মোৰ কোনো অসুবিধা নাই দূৰত থাকিলে লৈ আহিব ধুবুৰী নগাঁৱত থাকিলে লৈ আহিব মোৰ কোনো অসুবিধা নাই এইবাৰ এইটো সুবিধা নিদিওঁ ট্ৰেন্সফাৰৰ পৰ্টেলটো চলি আছে অহা বছৰ আপোনালোকক মই এইটো সুবিধা দিম যে এই চারি হাজারখন স্কুলে যদি দ্বিতীয়বাৰো আপোনালোকে গুণোৎসৱত এ পায় আপোনালোকৰ শিক্ষক আৰু আপোনালোকৰ পছন্দৰ মতে এজন শিক্ষক আনা আমি আপোনালোকক কৈ দিম যে আপোনালোকে য'তে আছে আপোনালোকে আনক খালি আনাৰ আগতে শিক্ষকজনৰ লগত কণ্টেক্ট কৰি লৈ আহিব যে আমাৰ স্কুলখন কিন্তু সবচে ভাল হ'ব লাগিব মই আৰু আজি এটা কথা এটা সৰু কৰি ঘোষণা কৰি দিছোঁ মই সোতৰ চনতো কৈছিলোঁ কিন্তু কভিডৰ কাৰণে মই কৰিব নোৱাৰিলোঁ এটা নিৰ্দেশ নহয় ডাইৰেকশ্যনো নহয় এটা অনুৰোধ কিন্তু এই অনুৰোধটো কৰাৰ আগতে মোৰ মনত অলপমান নিজৰো মই ভাল পোৱা নাই কাৰণ ইয়াত মোৰো অলপ প্ৰব্লেম আছে তথাপিতো আপোনালোকৰ ল'ৰা ছোৱালী যদি অসমীয়া মিডিয়ামত পঢ়ি আছে ইংৰাজী মিডিয়ামত পঢ়া নাই তেতিয়াহ'লে লাহেকৈ নিজৰ স্কুলখনত লৈ অহাৰ চেষ্টা কৰিব যদি ইংৰাজী মিডিয়ামত আছে মই জোৰ নিদিওঁ কাকো মিডিয়াম টিডিয়াম চেঞ্জ কৰিবৰ কাৰণে মই পৰামৰ্শ নিদিওঁ নিজৰ ল'ৰা ছোৱালীজন স্কুলত থাকিলে পঢ়াবৰ কাৰণে মনটো আৰু ভাল লাগিব এই লাহে কৰি মই আজিয়ে বৈপ্লৱিক কৰিব কোৱা নাই লাহে কৰি আমি অসমৰ শিক্ষক সমাজক প্ৰেৰণা দিব লাগিব যে তোমালোকে নিজৰ ল'ৰা ছোৱালীখিনিক নিজৰ স্কুলখনতে যদি ৰখা আৰম্ভ কৰা নিজে নিজে এডুকেশ্যনটো বহুতখিনি আগবাঢ়ি যাব কাৰণ দেউতা মাৰ শক্তি শিক্ষক শিক্ষয়িত্ৰীৰ শক্তি দুইটাই যেতিয়া লাগি যাব আদিগুৰু বিদ্যাগুৰু দুইটাই এক জেগাত সোমাই যাব।